নমস্কাৰ নতুন নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু আমাৰো ভাল আৰু আজি হ'ল বিজয়া দশমী আমি ওলাইছোঁ এই কোটাবা এনে কৈছোঁ আমি যাম মানে গোসানী উটুৱা চাবৰ কাৰণে আৰু এয়া কংকনা শৰ্মা তাই মদ মদ লাগিছে আৰু তাই দাঁতকেইটা স্পিং লৈছে কথা ক'ব নোৱাৰে তাই মানে কথা ক'ব নোৱাৰে আৰু একো বস্তু খাব নোৱাৰে টান মাংস চাংস একো খাব নোৱাৰে এতিয়া আৰু আমি যাই আছোঁ আৰু যাওঁ গোসানি উটুৱা চাওঁ নাজানো ক'ত কি হয় আপোনালোকে ভিডিঅ'টো চাই থাকক কণ্টিনিউ আৰু ইয়াৰ আগতেতো আমি গোসানি হৈ আহিছোঁ চুলিটো দি মেলি দুটাই বগা বগা চিলাম মোৰটো বাৰু অকণমান কিবা কিবি আছে আৰু আৰু মানে ইমান মানে কষ্ট কৰি মানে কিমান দিনৰ পৰা দুই তিনি মাহৰ আগৰ পৰা মানে দুৰ্গা পূজাৰ কাৰণে মানুহে ৰখি থাকে মানে এক বছৰৰ পৰাই ৰখি থাকে হ'লেও মানে দুই তিনি মাহৰ পৰাই একদম প্ৰিপেৰেশ্যন কৰি থাকে মূৰ্তি চুৰ্তি বনোৱা ৰভা চভা বনোৱা একদম মণ্ডপ বনোৱা এইবিলাক বহুত মানে কি ক'ম আৰু কিন্তু আজি এতিয়া মাত্ৰ দুদিনে চাব গ'লে ভালকৈ অষ্টমী নৱমী দশমী দিনা শেষে আৰু ইমানখিনি টকা পইচা খৰচ কৰি এতিয়া উঠাই দিব লাগিব এইটো আৰু বাৰু বেয়াও লাগে আকৌ এইটো নিয়মো হয় বাৰু আৰু উপায় নাই আগৰ পৰাই চলিয়ে আহি আছে গতিকে বৰ্তমান আৰু আমি কোনো বন্ধ কৰিব নোৱাৰোঁ নহয় হয়নে নহয় এটা বন্ধ কৰিবি আমি বন্ধ নকৰোঁ আৰু এইটো মোৰ মন্দিৰটো ইমান ধুনীয়া লগা হৈছে আৰু সদায় আমি মানে লাওজানলৈকে খোজকাঢ়ি গাড়ী আহিব লাগে মানে আজি বাৰু খোজকাঢ়িয়ে যাম উতোৱা চাবৰ কাৰণে আজিও আমি খোজকাঢ়ি গাড়ীয়ে আহি আছোঁ আৰু আমাৰ লাওজানৰ পৰা ঢেঁকীপৰাত মানে প্ৰতিমা বিসৰ্জন কৰে আৰু আমি তালৈকে খোজকাঢ়ি গাড়ী যাম আৰু লগৰ লগত খোজকাঢ়িব পাৰিলে দুই কিলোমিটাৰ বেছি হ'ব খোজকাঢ়ি কিনে লগৰ লগত গ'লে ভাগৰটো অনুভৱ নহয় পিছত আহিহে অনুভৱ হয় এনেই একলাই যাব লাগিলে আমাৰ ইমান দূৰ যাবই নোৱাৰি বুলি ক'লে হয় তাৰে বহুত দূৰ নহয়তো মানে বহুত দূৰ নালাগে আৰু মানুহ চব মানুহ যাব আৰু আৰু এই আকৌ মানে ফুলি আছিল এতিয়া মানে শেষ হৈ গ'ল পূজাই শেষ কহুৱা গীত আৰু আমাৰ দলঙত পৰিবে দলঙত তলৰ দলঙৰ তলত পৰিবে এইখন ওপৰত দলং এইখন তলত দলঙত পৰিবে আৰু গাইছে আমি আহি পাওঁ মানে মানে লৈয়ে গ'ল আমি এইখানে পূৰা সোনকালে সোনকালে আহি আছোঁ আৰু এইটো ৰাস্তাটো চাওকচোন আমাৰ মানে লাওজানৰ পৰা চিপাজাৰ যোৱা এইটোৱে মানে মেইন ৰাস্তা আছিলে বানপানী ভাঙি অৱস্থা নাই এই ৰাস্তাটো সোনকালে ভাল কৰিলে আমাৰ সুবিধা হয় নহ'লে বহুত অসুবিধা হৈ আছে আৰু এইবিলাক সাজু কৰি আছে আৰু আৰু একদম পানীৰ ব্যৱস্থা কৰি দিছে মানুহ আহিলে দিব ফ্ৰীতে ফ্ৰীতে পানীৰ ব্যৱস্থা কৰিছে ৰাতুল ঘূৰাই একদম লাইন কৰি ধৰিছে ভাগ লাগিব না Thank you.
Ini kisah ini mau video saya buat apa? Wah, kalau aku pakai itu jenis, oh, buat apa tuh? Tak nanti aku tahu. Halal lagi aku bayar makan dengan mati le. Kalau kau niman mau rampai susah, kau rampai su. Aro kisah niman asli aku tuh ya tak video tu tuan uang kan, so aku tuh boleh aku dah. Aroma agor pura mane horo pura ei bostu birat bhal pa akakot jenuka jilik jilik hoi jae bostu birate bhal pa aro ekane ami rohi rohi sai asu aro apnalokku video utai dekhilu dekhalo mane saoksun iman duniya mane kiman duniya lagise akakot etu bostu mo birat bhal lage aro etu karone ami roiye asu ek nuwaloke roiye asu kintu iman bilak solaise mane bahut time lagi goise আমি আহিলো হুনকালে কারণ মানে উতহে হোৱা নাই আৰম্ভয়ে হৈছিল আমি যেতিয়া আমি থাকালকে তো বহুত দেৰি হ'ল ঘৰ পাতে তো কাৰণ আমি হুনকালে আহিলো আৰু আপোনালোকৰ ফালে কেনেকুৱাকে উতাই মানে কেনেকুৱা ফুটি ফুটি কৰে জানাবছো আমাৰ হলে কিন্তু বহুত ফুটি কৰে আৰু বহুত মানে কি আৰু দেখালোৱে তেনেকৈ ফুটি কৰে কিছু মানে উপায় বিলাক মানে বেয়া বুলি ক'ব যে এনেকুৱাকে হেৰি নকৰে কিন্তু এইটো মানে ইমান উৎসাহে পূজাখন ফালে যায় আজি হে দিন বুলি চবে অলপমান ফুটি কৰে আৰু এটা যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব আৰু এই আৰু আপোনালোকে কমেণ্ট কৰি জনাব দেই আপোনালোকৰ ফালে কেনেকুৱা আৰু আপোনালোকে পূজা ওচৰত হোৱা পূজাখনৰ নাম কমেণ্ট কৰি জনাব নেক্সট ইয়াৰ আমি যাব চেষ্টা কৰিম আৰু আৰু গাইছ ভিডিঅ'টো শেষ কৰাৰ পিছত আহিবি ইটালীয়াতে মনটো বেয়া Aku mau nanya,